Namaskar. এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 20 জুন। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটোত প্ৰেছ কৰাৰ লগতে ভিডিঅটো এটা লাইক কৰি উৎসাহিত কৰিব। এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ কেইবাখনো জিলাত সম্পূৰ্ণ লকডাউনৰ সম্ভাৱনা। সোমবাৰৰ পিছত সম্পূৰ্ণ লকডাউন সন্দৰ্ভত হ'ব পৰ্যালোচনা। অহা 6-8 সপ্তাহত ভাৰতত কৰোণাৰ তৃতীয়টো ঢৌ অহাৰ সম্ভাৱনা। এইমছৰ মুৰব্বী ডাক্তৰ ৰণদীপ গুলেৰিয়া। কৰোণাৰ তৃতীয়টো ঢৌ সন্দৰ্ভত এইমছৰ মুৰব্বীয়ে এক গুৰুত্বপূৰ্ণ মন্তব্য কৰে। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ খবৰ অনুসৰি অহা 6-8 সপ্তাহৰ ভিতৰত কৰোণাৰ তৃতীয়টো ঢৌ দেশত আহিব পাৰে। এইমছৰ মুৰব্বী ডাক্তৰ ৰণদীপ গুলেৰিয়াই কয় যে অহা 6-8 সপ্তাহৰ ভিতৰত ভাৰতত কৰোণাৰ তৃতীয়টো ঢৌ অহাৰ সম্ভাৱনা আছে। লগতে তেওঁ কয় দেশত আনলক আৰম্ভ কৰাৰ পাছৰে পৰা পুনৰ কোভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ হ্ৰাস পোৱা পৰিলক্ষিত হৈছে। কোভিডৰ প্ৰথম আৰু দ্বিতীয় ঢৌৰ পৰা আমি একো নিশিকিলোঁ। পুনৰ ভিৰ হৈছে মানুহৰ। এনেদৰে যদি চলি থাকে তেন্তে ৰাষ্ট্ৰীয় স্তৰত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাবলৈ বৰ বেছি সময় নালাগিব। কৰোণাৰ সংক্ৰমণ বৃদ্ধি নোপোৱাটো কোভিডৰ বাবে বান্ধি দিয়া নীতি নিয়ম তথা ভিৰ নকৰাৰ ওপৰতহে নিৰ্ভৰ কৰে বুলিও কয় ডাক্তৰ গুলেৰিয়াই। উল্লেখযোগ্য যে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে শনিবাৰে পুৱা জাৰি কৰা তথ্য অনুসৰি যোৱা 24 ঘণ্টাত দেশত নতুনকৈ কৰোণাত আক্ৰান্ত হৈছে 60,753 লোক। 3টাৰ অধিক সন্তান থকা পৰিয়ালে চৰকাৰৰ কেতবোৰ আঁচনিৰ সুবিধা নাপাব। শনিবাৰে এই কথা পুনৰ দোহাৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ, দৰঙত অধিক জোৰদাৰ হ'ব টীকাকৰণ প্ৰক্ৰিয়া। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে দৰং জিলা প্ৰশাসনৰ উদ্যোগত অহা 21 জুন তাৰিখৰ পৰা 18 বছৰ ঊৰ্ধৰ ব্যক্তিসকলৰ বাবে কোভিড প্ৰতিষেধক প্ৰদান কাৰ্যসূচীসমূহ পূৰ্বতকৈ অধিক জোৰদাৰ কৰি তোলাৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। এই সংক্ৰান্তত শনিবাৰে জিলা উপায়ুক্তৰ সভাকক্ষত অনুষ্ঠিত হোৱা এই বৈঠকত দৈনিক 7,000কৈ কোভিড প্ৰতিষেধক প্ৰদানৰ লক্ষ্য ধাৰ্য কৰা হৈছে বুলি অতিৰিক্ত উপায়ুক্ত সঞ্জীৱ বৰাই জানিবলৈ দিয়ে। পুৱা 8 বজাৰ পৰা প্ৰায় 50টাতকৈও অধিক শিবিৰত 18 বছৰৰ ঊৰ্ধৰ লোকসকলে উপস্থিত হৈ তেওঁলোকৰ চাহিদা অনুসৰি প্ৰথম অথবা দ্বিতীয় পালি প্ৰতিষেধক ল'ব পাৰিব। উল্লেখযোগ্য যে টীকাকৰণৰ বাবে ইচ্ছুক লোকসকলে টীকাকৰণৰ দিনাই শিবিৰৰ কেইটাত উপস্থিত হৈ নিজৰ নাম টীকাকৰণৰ বাবে পঞ্জীয়নভুক্ত কৰাব পাৰিব তথা টীকাকৰণৰ ক্ষেত্ৰত সোনকালে নাম পঞ্জীয়ন কৰা লোকসকলক প্ৰাধান্য দিয়া হ'ব বুলি বৈঠকখনত অতিৰিক্ত উপায়ুক্তগৰাকীয়ে জানিবলৈ দিয়ে। লগতে জিলা প্ৰশাসনৰ তৰফৰ পৰা জনোৱা হৈছে যে নাম পঞ্জীয়ন কৰিবলৈ অহা ব্যক্তিসকলে বৈধ পৰিচয় পত্ৰ যেনে আধাৰ বা পেন কাৰ্ড বা ভোটাৰ পৰিচয় পত্ৰ প্ৰদৰ্শন কৰিব লাগিব। লগতে এতিয়াৰ পৰা কোভিড প্ৰতিষেধক ল'বলৈ যোৱা লোকসকলৰ বাবে ৰেড পৰীক্ষা বাধ্যতামূলক নহ'ব বুলি জনোৱা হৈছে। উল্লেখযোগ্য যে জিলাখনৰ নৱনিযুক্ত উপায়ুক্ত প্ৰভাতী থাওচেনে দৰংবাসী ৰাইজক এই প্ৰতিষেধক শিবিৰসমূহৰ পৰা প্ৰতিষেধকৰ সুবিধা ল'বলৈ অনুৰোধ জনোৱাৰ লগতে সকলোকে কোভিড প্ৰট'কলসমূহ আখৰে আখৰে পালন কৰিবলৈ আহ্বান জনাইছে যাতে জিলাখনে এই মহামাৰীৰ বিৰুদ্ধে যুঁজখনত শেষ হাঁহি মাৰিবলৈ সক্ষম হয়। আজি হৈছে ৰাভা দিৱস। 1969 চনৰ আজিৰ দিনটোত জন্ম হৈছিল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ। 1933 চনৰ আজিৰ দিনটোত নিৰ্মল প্ৰভা বৰদলৈৰ জন্ম হৈছিল। বিগত 24 ঘণ্টাত কৰোণাত মৃত্যু হয় 40গৰাকী আক্ৰান্তৰ। সংক্ৰমণৰ হাৰ 2.21% আৰু সুস্থতাৰ হাৰ 91.77%। আজিৰ দিনটোত ৰাজ্যত কৰোণামুক্ত হয় 5,141গৰাকী ৰোগী। ৰাজ্যত সম্প্ৰীতি সক্ৰিয় কৰোণা ৰোগীৰ সংখ্যা 34,021গৰাকী। মেঘালয়ৰ কয়লাখনিত এতিয়াও সন্ধানহীন 4 শ্ৰমিক। নৌসেনা, NDRF, SDRF বৃহৎ দলে চলাইছে অভিযান। মেঘালয়ৰ পূব জয়ন্তীয়া পাহাৰত
কয়লাখনিত সংঘটিত হয় এই ঘটনা। নামৰূপত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, নামৰূপ থাৰ্মেল আসাম পেট্ৰকেমিকেলছ পৰিদৰ্শন মুখ্যমন্ত্ৰীৰ। ধেমাজিত ভূমি সংৰক্ষণ বিভাগৰ বিষয়াৰ ভুৱা চহীৰে 95 লাখ লুণ্ঠনৰ ফন্দি তৈয়াৰ কৰা নায়ক জিলা বিজেপিৰ 2 নেতাক আদালতে 2 দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ। মাৰাথান জেৰা আৰু তদন্ত অব্যাহত। মিচিং স্বায়ত্ত শাসিত পৰিষদৰ নতুনকৈ নিৰ্মাণ হৈ থকা অতিথিশালাৰ ভৱনটো 21 দিনত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে মুকলি কৰিব। ৰাজ্যত আজিৰ দিনটোত নতুনকৈ কৰোণাত আক্ৰান্ত হয় 3,571 ৰোগী। বিগত 24 ঘণ্টাত কৰোণাত মৃত্যু হয় 40 গৰাকী আক্ৰান্তৰ। মণিপুৰ আৰু মিজোৰামত প্ৰথমবাৰৰ বাবে কৰোণা ভাইৰাছ ডেল্টা প্ৰকাৰ চিনাক্ত। বাৰিষাৰ আগমনৰ লগে লগে বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৱৰ্তী ভূটানগুটিৰ কৃষকসকলৰ মাজত হাহাকাৰ। লকডাউনৰ মাজত ভয়ংকৰভাৱে বৃদ্ধি পাইছে চুৰি ডকাইতিৰ ঘটনা। গুৱাহাটীৰ ৰাজগড়ত এঘৰৰ দুৱাৰ ভাঙি সোমাল চোৰ। কোকৰাঝাৰত পুনৰ এক নাৰকীয় কাণ্ড। প্ৰেমিকক মাৰধৰ কৰি ৰাস্তাৰ পৰা টানি নি যুৱতীক ধৰ্ষণ, এটা নৰাধৰ্মৰ। ধুবুৰীত চলিছে ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ চাউলৰ কলা বজাৰ। নদী পথেৰে মেঘালয় বাংলাদেশলৈ ৰাজহুৱা বিতৰণৰ ব্যৱস্থাৰ চাউল।